নমস্কার, মই কল্পিতা আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্ণাৰলৈ স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই শ্বেয়াৰ কৰিম এটা সৰু DIY। আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাব আৰু যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আপুনি যদি প্ৰথমবাৰ চাই আছে মোৰ ভিডিঅ' তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ঠিক আছে, বলক এতিয়া চাওঁ আজি এতিয়া চাওক ফ্ৰেণ্ডছ, মই আজি শ্বেয়াৰ কৰিম আপোনালোকৰ লগত যে মই কি কৰোঁ এই খালী ধূপৰ পেকেটবিলাক, যিবিলাক আমি ৰাতিপুৱা গধূলি সদায়তো ধূপ জ্বলাওঁৱেই, আৰু তাৰপিছতে এই পেকেটবিলাক কেনেকৈনো ব্যৱহাৰ কৰোঁ তাকে শ্বেয়াৰ কৰিম। লগতে আপোনালোকেও জনাব যে আপোনালোকে কি কৰে, ইউজ কৰে নে পেলাই দিয়ে কি কৰে জনাব। ঠিক আছে, চাওকচোন ফ্ৰেণ্ডছ, মই এই পেকেটটোকে লৈ দেখুৱাইছোঁ। এইটো প্ৰথমতে মই এইফালে ছাইডেদি মই এইধৰণে মই কাটি যাম, দীঘলে দীঘলে মই প্ৰথমতে কাটি ল'ম। ইয়াৰ পিছতে মই গোটেই পেকেটটো খুলি ল'লোঁ। চাওকচোন, এখন ধুনীয়া চিটৰ নিচিনা হৈ গ'ল। আৰু তাৰপিছতে আৰু এটা পিচ মই কাটি লৈছোঁ, ইয়াৰ পৰা মোৰ দুটা পিচ ওলাই যাব। এইধৰণে মই দীঘলে দীঘলে কাটি লৈছোঁ আৰু তাৰপিছতে মই এতিয়া ওপৰৰ অংশখিনি কাটি পেলাই সমান কৰি লৈছোঁ। আৰু তাৰপিছতে এইধৰণে চাওক, মই এই মাজে মাজে এটা ফ'ল্ড কৰি দিলোঁ। মাজে মাজে ফ'ল্ড কৰাৰ পিছত এইধৰণে মাজে মাজে কাট এটা কৰি দিলোঁ আৰু ইয়াৰ পৰা মোৰ এখন বুকমাৰ্ক ওলাই যাব। এতিয়া মই কি কৰিম চাওক, এই দুটা পিচ মই ফেভিকলৰ সহায়ত মই এইধৰণে লগাই দিম, দুটা ছাইড এনেকৈ লগাই দিম। আৰু কি হয়, এইখন যেতিয়া ইউজ কৰিম ইয়াৰ গোন্ধটো কেতিয়াও নাযায়, ধূপৰ পেকেটৰ গোন্ধটোতো সদায় ভালেই থাকে। তো বুকখনো এটা ধুনীয়া স্মেল এটা আহি থাকে আৰু পঢ়াৰ সময়ত বিৰাট ভাল লাগে। আপোনালোকে ট্ৰাই কৰি চাব যদি বনোৱা নাই। এয়া চাওক, এতিয়া এটা পাঞ্চিং মেচিনৰ সহায়ত মই এইধৰণে ফুটা কৰি দিলোঁ। আপোনালোকে যিকোনো ধৰণৰ জোঙা বস্তু দি পেলাই আপোনালোকে ফুটা কৰিব পাৰে, খিলি চিলিও ব্যৱহাৰ কৰিব পাৰে বা পিন দিও ফুটা কৰিব পাৰে। এতিয়া চাওক, মই লৈছোঁ এডাল সৰু লেচ, মোৰ ওচৰত এইডাল আছিলে। তো আপোনালোকৰ ওচৰত এনেকুৱা লেচ যদি নাথাকে তেতিয়াহ'লে ঊলৰ সূতাও আপোনালোকে তিনিডাল চাৰিডাল একেলগে মিলাই পেলাই তেনেকৈ অকণমান শকত কৰি পেলাই এইধৰণে এডাল লেচ বনাই ল'ব পাৰে। আৰু তাৰপিছতে মই কি কৰিম চাওক, এতিয়া এই ফুটাটোৰ মাজেদি লাহেকৈ ভৰাই দিম, তাৰপিছতে এটা গাঁঠি দি দিম, গাঁঠিটো ভালকৈ লগাই দিম। আৰু তাৰপিছতে মোৰ বুকমাৰ্ক অলমষ্ট ৰেডি হৈ গ'ল। চাওকচোন, দেখিবলৈও ধুনীয়া আৰু কিছুমান বুকমাৰ্কত যে ধুনীয়া ধুনীয়া কোড কিছুমানো লিখা থাকে কিছুমান ধূপ পেকেটত, আপোনালোকে মন কৰিবচোন। আপোনালোকে যদি এনেকৈ থ'ব বিচাৰে এনেকৈও ঠিক আছে, আৰু নহ'লে যদি অকণমান আগটোত অকণমান ডিজাইন দিওঁ বুলি ভাবে তেনেকৈও কথা নাই, একো প্ৰব্লেম নাই। আৰু চাওকচোন ফ্ৰেণ্ডছ, আপোনালোকৰ এনেকুৱা হৈছিলে নাই বাৰু, যিটো ছাবজেক্ট আপোনালোকে বেছি ভাল পায় তাত এটা ধুনীয়া ষ্টিকাৰ লগাবলৈ মন গৈছিলে নাই বাৰু আগতে? মোৰ কিন্তু হৈছিলে দেই। আৰু চাওকচোন, এনেকৈ মোৰ বুকমাৰ্ক ৰেডি হৈ গ'ল। ঠিক একেধৰণে মই এটা ধুনীয়া বেলেগ এটা পেকেটো মই একেই ৰেডি কৰি ল'লোঁ। আৰু চাওক, এইটো পেকেটেটিও মই ৰেডি কৰি ল'লোঁ আৰু ইয়াতে এটা ধুনীয়া কোডো লিখা আছিলে, লগতে ইমান ধুনীয়া পেকেটৰ গোন্ধটো, মানে কিতাপখনত আপোনাৰ পেকেটৰ সেই গোন্ধটো সদায় থাকেই। আৰু চাওক ফ্ৰেণ্ডছ, এনেকৈ মোৰ দুটা বুকমাৰ্ক মই বনাই ল'লোঁ। আৰু এতিয়া মই কি কৰিম, এই কিতাপৰ যিটো আগৰ পেজখিনিত সেই তাত মই অকণমান ফেভিকল লগাই লৈছোঁ মাজখিনিত, আৰু তাৰপিছতে এই লেচডাল মই ইয়াত আঠা লগাই দিম, অকণমান ভালকৈ লগাই দিম। আৰু তাৰ ওপৰত আৰু অকণমান ভালকৈ ফিক্স হ'বৰ কাৰণে ইয়াৰ ওপৰত মই লগাই দিম চেলো টেপ। এইটো হৈছে আজিৰ ফাৰ্ষ্ট DIY। আজি ছেকেণ্ড DIYটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। DIY নহয় ঠিক, মই খালি আইডিয়াটো দিছোঁ যে মই কি কিহত ব্যৱহাৰ কৰোঁ এই ধূপ পেকেটবিলাক। এয়া চাওক, আমাৰ এতিয়া যেনেকৈ গৰম ঠাণ্ডা দিনটো যাবই, যোৱাৰ পিছততো আমি কম্বল হওক বা উলেন ক্লথছ হওক সেইবিলাকতো সুমিয়াই দিওঁ বেগৰ ভিতৰতে হওক বা ষ্ট'ৰেজ এৰিয়াতে হওক, কিন্তু তাত আমি নেপথেলিন বলছ দিওঁ, সেইটোতো ৰেগুলাৰ ইউজ কৰোঁৱেই। কিন্তু ইয়াৰ বাহিৰে আমি যিবিলাক আমাৰ ধূপৰ পেকেটবিলাক থাকে সেই ধূপৰ পেকেটবিলাক আমি যিকোনো ষ্ট'ৰেজ এৰিয়াটো ৰাখিব পাৰোঁ, কিন্তু খোৱা বস্তু ষ্ট'ৰেজ নহয়। যিকোনো কাপোৰৰ ষ্ট'ৰেজ ঠাইত, যেনেকৈ আমি কম্বল ষ্ট'ৰ কৰোঁ উইণ্টাৰৰ শেষ হোৱাৰ লগে লগে, আমি এতিয়া ধুনীয়াকৈ কম্বলবিলাক ভৰাই যাম, লগতে আমাৰ যিকোনো ষ্ট'ৰেজ গডৰেজৰ ভিতৰতো আপুনি ৰাখিব পাৰে ধুনীয়াকৈ, মানে খোলাৰ লগে লগে এটা ধুনীয়া স্মেল এটা আহি যাব।
আৰু এটা জেগাত মই ব্যৱহাৰ কৰোঁ এনেকুৱা ধৰণৰ ধূপৰ পেকেট আৰু সেইবিলাক হৈছে বেগ আমি কিছুমান বেগ ৰেগুলাৰ ইউজ নকৰোঁ কিছুমান ৰাখি দিওঁ সেই তেনেকুৱা ৰাখি থোৱা বেগবিলাকত ভিতৰত আমি ধুনীয়াকৈ এনেকুৱা ধৰণৰ পেকেটবিলাক আমি ভৰাই থ'ব পাৰোঁ বেগটো ফ্ৰেছ হৈ থাকে আৰু তাৰ পৰা একো বেয়া স্মেলো নাহে বহুত দিন ভালে থাকে আপোনালোকে জনাবচোন ফ্ৰেণ্ডছ আপোনালোকে কেনেকৈ ইউজ কৰে ঠিক আছে ফ্ৰেণ্ডছ আজিলৈ ইমানতে সামৰিছোঁ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ।